নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আমাৰ সকলোৰে প্ৰিয় এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এগ ৰোল। খাবলৈ বহুত বেছি জুতি লগা হয় আৰু বনোৱাৰ পদ্ধতিটো একেবাৰে সহজ। আশা ৰাখিছোঁ ৰেচিপিটো চাই ভাল পাব বুলি, গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, এইদৰে সুস্বাদু ৰেচিপিবোৰ চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ওচৰতে থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে বনোৱা আৰম্ভ কৰোঁ আজিৰ ৰেচিপি এগ ৰোল। প্ৰিয় দৰ্শক, ৰোল বনাবৰ কাৰণে প্ৰথমতে ময়দাখিনি মাৰি ল'ম। এটা মিক্সিং বাউলত এয়া মই 1.5 কাপ ময়দা লৈছোঁ। এচিকুট নিমখ দিম আৰু সৰু চামুচেৰে এচামুচ ৰিফাইণ্ড অইল ইয়াতে যোগ কৰি দিলোঁ। এতিয়া এইখিনি শুকানকৈ ভালদৰে মাৰি ল'ব লাগিব। ভালদৰে মিক্স কৰি ল'ম এইখিনি। আৰু এতিয়া অলপ ঠাণ্ডা পানী দি এইখিনি এটা ছফ্ট ডো বনাম। এয়া চাওক, ময়দাখিনি খুব সুন্দৰ ছফ্ট ডো এটা বনাই পেলালোঁ। এতিয়া এইখিনি ঢাকি থৈ দিম 15-20 মিনিটৰ কাৰণে, ছেট হ'বৰ কাৰণে থৈ দিম। আধা কাপ পানী খৰচ হৈছে মোৰ ময়দাখিনি মাৰোঁতে, 1.5 কাপ ময়দা। এতিয়া এখন ফ্ৰাইং পেনত সৰু চামুচেৰে 2 চামুচ ৰিফাইণ্ড অইল লৈছোঁ। তেলখিনি গৰম হোৱাৰ পিছত 2টা মজলীয়া আকাৰৰ পিঁয়াজ আৰু 2টা মজলীয়া আকাৰৰ বিলাহী এইদৰে দীঘলকৈ কাটি লৈছোঁ। এতিয়া এইখিনি মিডিয়াম গেছত ভাজি আছোঁ। সোৱাদমতে নিমখ, আধা চামুচ জলকীয়াৰ গুড়ি, আধা চামুচ জালুকৰ গুড়ি দিলোঁ। ভালদৰে মিলাই দিম। মিডিয়াম টু ল' ফ্লেমত এইখিনি কিছু সময় ভাজি থাকিলোঁ। এতিয়া হোৱাৰ সময়ত 4/4 এভাগ সৰু চামুচেৰে চয় চচ আৰু আধা চামুচ ভিনেগাৰ দিছোঁ। ভালদৰে মিলাই দিম। চয় চচ আৰু ভিনেগাৰ দিয়াৰ পিছত 1 মিনিট সময় ভাজি এইখিনি গেছটো বন্ধ কৰি দিলোঁ আৰু এইখিনি এখন প্লেটত ঢালি থৈ দিলোঁ ঠাণ্ডা হ'বৰ কাৰণে, ছাইডত ৰাখি দিলোঁ। এয়া 20 মিনিট পিছত ময়দাখিনি সুন্দৰভাৱে ছেট হৈছে। বেলাৰ আগতে পুনৰ এইখিনি প্ৰায় 2 মিনিট সময় ভালদৰে মাৰি ল'লোঁ। এয়া চাওক, এতিয়া মই যিহেতু 3টা ৰোল বনাম, গতিকে 3খন পৰঠাৰ কাৰণে সমানভাৱে ডোখিনি 3টা লাড্ডু বনাই ল'লোঁ। এতিয়া এইখিনি বেলাৰ প্ৰিপাৰেশ্যন কৰিম। অকণমান শুকান ময়দা লগাই লৈ এখন ডাঙৰ ৰুটিৰ আকাৰত গোলকৈ বেলাৰ চেষ্টা কৰিম। এয়া চাওক, ৰুটিখন বেলি পেলালোঁ। এতিয়া ইয়াৰ ওপৰত তেল লগাই ল'ম। ৰিফাইণ্ড অইল লগাই ল'ব, গোটেইখন ৰুটিত সমানভাৱে যাতে তেল লাগি যায়। তেল লগোৱাৰ পিছত এইদৰে কুচি কৰি দিব লাগিব। এইদৰে প্লেটছবোৰ কৰি দিব মই দেখুৱাৰ দৰে। আৰু এইখন এখন সুন্দৰ লাচ্ছা পৰঠা বনাই ল'ম। এয়া চাওক, মই দেখুৱাৰ দৰে কামটো কৰিব। লাষ্টৰখিনি এয়া ভালদৰে সোমাই দিলোঁ আৰু পুনৰবাৰ শুকান ময়দা লগাই লৈ এইখন ভালদৰে গোলকৈ বেলাৰ চেষ্টা কৰিম। এতিয়া আপোনালোকে দেখা পাইছে নিশ্চয়। এয়া চাওক, লাচ্ছাবোৰ দেখা পোৱা গৈছে, এইদৰে ভাজবোৰ দেখা পোৱা গৈছে। এয়া চাওক, এইখন বেলি পেলাই মই ৰেডি কৰি পেলালোঁ। টাৱাখন বহাই দিছোঁ। শুকান টাৱাত প্ৰথমতে মই পৰঠাখন বহাই দিছোঁ। এটা ছাইড অকণমান সিজাওঁতে এইখন ওলটাই দি এইদৰে মই ৰিফাইণ্ড অইল লগাই দিছোঁ। ব্ৰাছ কৰিলে ৰিফাইণ্ড অইল কমতে হ'ব। মই পৰঠাখনত বেছি তেল নলগাওঁ। আপোনালোকে যদি বেছি তেল বিচাৰে বেছি তেলো দিব পাৰে, কথা নাই। এইদৰে 2টা ছাইডত মই তেল লগাই ল'লোঁ। এতিয়া ভালদৰে পৰঠাখন চাৰিও ছাইড সিজালৈকে মিডিয়াম টু ল' ফ্লেমত এইদৰে লুটিয়াই এয়া আপোনালোকে লাচ্ছাবোৰ নিশ্চয় ধৰিব পাৰিছে, ফুলি উঠিছে, বৰ বঢ়িয়া হৈছে। এতিয়া পৰঠাখন হৈ গৈছে, ইয়াক নমাই থৈ দিলোঁ। এতিয়া 2টা কণী অকণমান এচিকুট নিমখ দি ভালদৰে ফেটি ল'ম। মই পৰঠাত 2টা কণী ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যদি এটা কণী দিব বিচাৰে এটা কণীও দিব পাৰে, কথা নাই। সৰু চামুচেৰে এচামুচ তেল টাৱাখনত দি দিলোঁ। এতিয়া কণীটোৰ এইদৰে অমলেট বনাই ল'ম। এয়া চাওক, আৰু ইয়াৰে ওপৰত পৰঠাখন দি দিম। অকণমান হেঁচি দিম যাতে আঠা খাই ধৰে।
1 মিনিট সময়ৰ পিছত লুটিয়াই দিম এয়া চাওক আৰু এয়া 10-15 সেকেন্ড ৰাখি পেলাই এইখন উঠাই আনিম এতিয়া এয়া চাওক এয়া পৰঠাৰ বেছটো হৈ গ'ল আৰু ইয়াৰে ওপৰত এতিয়া টমেটো কেচাপ লগাই দিম এচামুচ টমেটো কেচাপ দিছো আৰু এয়া মেয়নিজ দিছো এচামুচ আপোনালোকে মেয়নিজ বা টমেটো কেচাপ যিকোনো এটাও ব্যৱহাৰ কৰিব পাৰে দুইটা দিলে ইয়াৰ টেষ্টটো বেছি ভাল হয় আৰু ইয়াৰ ফিলিংছখিনি ভিতৰত দি দিম মাজত দি দিব এইদৰে মই দেখুৱাৰ দৰে আৰু এয়া দুই পিনৰ পৰা পৰঠাখন উঠাই আনি ৰোলৰ আকৃতি কৰি দিলে হৈ গ'ল এয়া বাটাৰ পেপাৰ দি দিছো যাতে খোৱাৰ সময়ত হাতত তেল লাগি নধৰে এয়া চাওক আৰু লাষ্টৰখিনি এইদৰে গুজি দিব যাতে ফিলিংছখিনি খাওঁতে ওলাই নাহে এয়া চাওক ৰোল ৰেডি হৈ গৈছে গৰম গৰম এগ ৰোল খাবৰ কাৰণে একেবাৰে ৰেডি হৈ গৈছে প্ৰিয় দৰ্শক ইমান সহজ ৰেচিপি আশা ৰাখিছোঁ আজিৰ ৰেচিপিটো চাই অতি সোনকালে আপোনালোকে এগ ৰোল বনাই খাব খাই কেনেকুৱা পালে ইয়াৰ জুতিটো এটা কমেণ্ট কৰি জানিবলৈ দিবলৈ যাতে নাপাহৰে আশা ৰাখিছোঁ ৰেচিপিটো ভাল পাব বুলি গতিকে লাইক আৰু শ্বেয়াৰটো নিশ্চয় কৰে যেন আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে